হাই ফ্ৰেণ্ডছ পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰোমত ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকো সেই ৱেবছাইটটো এনেদৰে আহি যাব ইয়াতে আপোনালোকে যোনটো ফাৰ্স্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব প্ৰাইভেট জবৰ সকলোখিনি জবে ইয়াত আপডেট দিয়া হৈছে আজি আপোনালোকৰ কাৰণে লৈ আহিছো আসাম প্ৰাইভেট জব নিউজ 2025 GNRC Medishop Recruitment 2025 তো এই পোষ্টটো মুকলি কৰা হৈছে GNRC হস্পিটেলৰ মেডিশ্বপৰ ফালৰ পৰা ইয়াতে বহুকেইটা ভাল পোষ্ট মুকলি কৰিছে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব পোষ্ট কেইটাৰ কাৰণে মাত্ৰ হায়াৰ সেকেন্ডাৰী পাছ হ'লে আবেদন কৰিব পাৰিব তাতকে বেছি শিক্ষাগত অৰ্হতা নালাগে যিসকলে 12 পাছ কৰিলে হায়াৰ সেকেন্ডাৰী পাছ কৰিলে সেই সকল কেণ্ডিডেটে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো বয়সৰ সীমাটো 26 ইয়াৰ্ছলৈকে দিয়া হৈছে আৰু ফ্ৰেছাৰ এক্সপেৰিয়েন্স দুই সকল কেণ্ডিডেটে এই পোষ্ট কেইটাৰ কাৰণে আবেদন কৰিব পাৰিব তো ইয়াতে আপোনালোকক যথেষ্ট পৰিমাণৰ ভাল স্যালাৰি লগতে বহুতো বেনিফিট দিয়া হ'ব তো পোষ্টটো মুকলি কৰা হৈছে GNRC Medishop প্ৰাইভেট লিমিটেডৰ আন্ডাৰত গুৱাহাটীত থকা যোনখন GNRC মেডিকেল হল সেই মেডিকেলৰ ফালৰ পৰা Medishop প্ৰাইভেট লিমিটেডত পোষ্ট মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ পোষ্টটো মুকলি কৰিছে ডেলিভাৰী বয় কাম সেলস বয় বিভাগত পোষ্টটো মুকলি কৰা হৈছে আৰু ইয়াতে কেইটা পোষ্ট মুকলি কৰিছে ইয়াতে মেনশন কৰা হোৱা নাই মেল কেণ্ডিডেট অনলি এই পোষ্ট কেইটাৰ কাৰণে পুৰুষসকলে অকল আবেদন কৰিব পাৰিব ফিমেল সকলে আবেদন নকৰিব এজ লিমিটটো দিয়া হৈছে 26 ইয়াৰ্ছলৈকে এজ লিমিট দিয়া হৈছে মানে 26 বছৰলৈকে যোন সকল কেণ্ডিডেট আছে তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব শিক্ষাগত অৰ্হতাটো আপোনালোকে এটা দেখিব পাৰিছে শিক্ষাগত অৰ্হতা মিনিমাম 12 পাছ হ'লে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব আৰু যোন সকলে হায়াৰ সেকেন্ডাৰী পাছ কৰিলে তেওঁলোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াতে মেনশন কৰা হৈছে আৰু মেন্ডেটৰী টু হুইলাৰ মেন্ডেটৰী প্ৰিফেৰেবলি স্কুটি স্কুটাৰ উইথ ভ্যালিড ড্ৰাইভিং লাইসেন্স যিহেতু আপোনালোকৰ ডেলিভাৰী বয় পোষ্ট হয় সেইকাৰণে আপোনালোকৰ দুচকীয়া বাহন থকাটো বাধ্যতামূলক দুচকীয়া বাহন থাকিব লাগিব স্কুটি হওক বা বাইক হওক আপোনালোকৰ থাকিব লাগিব দুচকীয়া বাহন আৰু লগতে ভ্যালিড লাইসেন্স আপোনালোকৰ থাকিব লাগিব ফ্ৰেছাৰ এণ্ড এক্সপেৰিয়েন্স বোথ মে এপ্লাই তো এই পোষ্টটোৰ কাৰণে ফ্ৰেছাৰ কেণ্ডিডেট যোন সকলৰ একেবাৰে এক্সপেৰিয়েন্স নাই একো জবৰ এক্সপেৰিয়েন্স নাই সেই সকলে আবেদন কৰিব পাৰিব যোন সকল নিউলি কেণ্ডিডেট একো এক্সপেৰিয়েন্স নথকা ফ্ৰেছাৰ কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব লগতে যোন সকলৰ এক্সপেৰিয়েন্স আছে তেওঁলোকেও এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব তো ইয়াতে আপোনালোকক পোষ্টটো কৰাৰ বাবদ স্যালাৰি দিয়া হ'ব 11000 টকা প্ৰতি মাহে দৰমহা প্লাস আপোনালোকে ঘুৰুতে বকুতে ডেলিভাৰী বয় যিহেতু ঘুৰা কাম ঘুৰুতে আপোনালোকৰ যিখিনি পেট্ৰল খৰচ হ'ব সেই পেট্ৰলটো আপোনালোকক দিয়া হ'ব মানে গাড়ী তেলটো আপোনালোকক দিয়া হ'ব প্লাস পিএফ পাব প্ৰভিডেন্ট ফান্ড ইন্সুৰেন্সটো আপোনালোকক দিয়া হ'ব প্লাস এছআইসি দিয়া হ'ব প্লাস নাইট শিফটিং এলাউন্স তো আপোনালোকে যদি নাইটত ডিউটি কৰে নাইট শিফটিংৰ এলাউন্স আপোনালোকৰ এক্সট্ৰাকৈ দিয়া হ'ব প্লাস পূজা বোনাস পূজাৰ কাৰণে বোনাস দিয়া হ'ব প্লাস আদাৰ বেনিফিট এজ পাৰ স্ট্যাটুটৰী তো এই জবটোৰ আন্ডাৰত আৰু বাকি যিসমূহ বেনিফিট পৰে সেই গোটেই বেনিফিট সমূহ আপোনালোকক দিয়া হ'ব তো বহুত এটা ভাল পোষ্ট মুকলি কৰা হৈছে যদি আপোনালোকে 12 পাছ কৰিলে আৰু গুৱাহাটীত এই পোষ্টটো কৰিব বিচাৰে তেনেহলে আপোনালোকে দেৰি নকৰি সোনকালে আবেদন কৰি ল'ব ইয়াতে আপোনালোকৰ যথেষ্ট পৰিমাণৰ এটা ভাল স্যালাৰি লগতে তেলৰ পৰা ধৰি বহুতো বেনিফিট আপোনালোকক দিয়া হ'ব পিএফ এছআইসি নাইট শিফট এলাউন্স পূজা বোনাস আদাৰ বেনিফিটও বহুতো বেনিফিট আপোনালোকে পাই যাব যদি আপোনালোকে ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব শিফটটো হৈছে ৰোটেশনাল শিফট আপোনালোকৰ শিফটটো ৰোটেশন হৈ থাকিব মৰ্নিং শিফট ডে শিফট ইভিনিং শিফট তিনটা শিফট আছে আজি যদি আপোনালোকে মৰ্নিং কৰে ছদিন মৰ্নিং কৰিলে তাৰ পিছত ছদিনৰ পিছত আপোনালোকে ডে শিফটত বা ইভিনিং শিফটত কৰিব পাৰিব উইকলি অফ তো আপোনালোকৰ উইকলি সানডে টু অফ থাকিব ৰোটেশনাল উইকলি অফ বাকিখিনি আপোনালোকে পুৰা ডিউটি কৰিব লাগিব
জব লোকেশনটো হৈছে গুৱাহাটী অসম এই পোষ্টটো গুৱাহাটীত মুকলি কৰা হৈছে যেহেতু গুৱাহাটী GNRC মেডিশ্বপত পোষ্টটো মুকলি কৰিছে সেইবাবে লোকেশনটো গুৱাহাটী হ'ব গুৱাহাটীত আপোনালোকে পোষ্টটো কৰিব পাৰিব জব ডেসক্ৰিপচন খিনি ইয়াতে দিয়া হৈছে গুটে ডেসক্ৰিপচন খিনি ভালদৰে বা পঢ়ি চাই লব যদি আপোনালোকে এলিজিবল হয় পোষ্টৰ কাৰণে আবেদন কৰি লব পাৰিব এই পোষ্টটো আবেদন কৰাৰ বাবদ আপোনালোকে ফিজ দিব নালাগে ইয়াতে মেনশন কৰা হৈছে নীল কোনো ধৰণৰ ফিজ দিব নালাগে পোষ্টটো আবেদন কৰাৰ বাবদ ফ্ৰীকে আবেদন কৰিব পাৰিব আৰু এতিয়া পোষ্টৰ কাৰণে আপোনালোকে কেনেকৈ আবেদন কৰিব পাৰিব মই আপোনালোকক এই ভিডিঅ'টোতে দেখুৱাই দিম আপোনালোকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব তেতিয়াহে আপোনালোকে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব যদি আপোনালোকে সৰু এটা পইণ্টটো মিছ কৰি দিয়ে পোষ্টৰ কাৰণে আবেদন কৰিব নোৱাৰিব আপোনালোকক ৰিজেক্ট কৰা হ'ব ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 5 আগষ্টলৈকে 5 আগষ্টলৈকে এই পোষ্টৰ লাষ্ট ডেট আছে যদি আপোনালোকে ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব পাৰিব আৰু ইয়াতে এবাউট GNRC Medishop Private Limitedৰ এবাউটটো দিয়া হৈছে গুটেখিনি আপোনালোকে ভালদৰে বা পঢ়ি চাই ল'ব পাৰিব আবেদন কৰিবৰ কাৰণে এতিয়া ইছুক প্ৰাৰ্থীসকলে কেনেকৈ আবেদন কৰিব এটা যোনটো অনলাইন এপ্লিকেশন ফৰ্ম বুলি পাইছে কাষতে দেখিছে ক্লিক হিয়াৰ অপচনটো আছে ইয়াতে আপোনালোকে ক্লিক কৰিব লাগিব তো এই লিংকটো মই ভিডিঅ' ডেসক্ৰিপচনত দি দিম আপোনালোকে ইয়ালে নাহাকৈ ভিডিঅ' ডেসক্ৰিপচনৰ পৰা ডাইৰেক্ট ক্লিক কৰি আবেদন কৰিব পাৰিব তো ইয়াতে যেতিয়া আপোনালোকে ক্লিক হিয়াৰটোত ক্লিক কৰিব লগে লগে আপোনালোকৰ এটা ইন্টাৰফেস ওপেন হ'ব এনেদৰে এটা ইন্টাৰফেস ওপেন হৈ যাব ইয়াতে আপোনালোকৰ এই পোষ্টৰ বিষয়ে গুটেখিনি ডিটেইলছ দিয়া থাকিব তো গুটেখিনি আপোনালোকে ইয়াতো চাই ল'ব পাৰিব পোষ্টৰ বিষয়ে accommodation food allowance তো গুটেখিনি আপোনালোকে ইয়াতে জবটোৰ বিষয়ে গুটেখিনি ডিটেইলছ দিয়া থাকিব ভালদৰে চাই ল'ব পাৰিব তাৰ পিছতে আপোনালোকে আবেদন কৰিব লাগিব আবেদন কৰিবৰ কাৰণে স্ক্ৰল ডাউন কৰি অলপ তললৈ আহিব ইয়াতে আপোনালোকৰ মেইলটো আহি যাব মেইলৰ কাষতে যোনটো ঘৰ দেখা পাইছে তাতে আপোনালোকে প্ৰথম টিক মাৰ্ক কৰিব তো টিক মাৰ্ক কৰাৰ পিছতে আপোনালোকৰ ফুল নেমটো খুদা হৈছে ইয়াতে আপোনালোকৰ ফুল নেমটো আপোনালোকে ফিল কৰিব লাগিব আৰু ইয়াতে কাষতে যোনটো ৰঙা ৰঙা ষ্টাৰ মাৰ্ক দেখা পাইছে এই ষ্টাৰ মাৰ্ক য'ত য'ত আছে সেই গুটেকিটা ভৰাবই লাগিব মেন্ডেটৰি ইয়াৰ পিছতে আপোনালোকে খুদা হৈছে যে ইউ হেভ এ স্কুটি অৰ বাইক তো আপোনালোকৰ স্কুটি আছে নে বাইক আছে খুদা হৈছে যদি আপোনালোকৰ স্কুটি আছে স্কুটিত সিলেক্ট কৰিব আৰু যদি আপোনালোকৰ বাইক আছে বাইকত সিলেক্ট কৰিব তাৰ পিছতে খুদা হৈছে ড্ৰাইভিং লাইসেন্স ফটো ফ্ৰন্ট পেজ তো আপোনালোকৰ ড্ৰাইভিং লাইসেন্সৰ ফটো দিব লাগিব প্ৰথমতে ফ্ৰন্ট পেজ আৰু ইয়াতে আপলোড ওয়ান সাপোর্ট ফাইল ম্যাক্স 1 MB তো আপোনালোকৰ যোনখন ড্ৰাইভিং লাইসেন্সৰ ফটো হ'ব সেই ফটোখনৰ সাইজটো 1 MB ভিতৰত হ'ব লাগিব ম্যাক্স 1 MB ভিতৰত হ'ব লাগিব যদি তাতকৈ অধিক হয় বা বেছি হয় আপোনালোকৰ ইয়াতে ফটোখন আপলোড নহব আপোনালোকে ফটোখন উঠাই ধুনীয়াকৈ এডিট কৰি বনাই ল'ব 1 MB ভিতৰত তাৰ পিছতে আপোনালোকে এটা যোনটো এড ফাইল দেখা পাইছে এড ফাইলত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ফাইলত আহি যাব তাৰ পৰা আপোনালোকে ড্ৰাইভিং লাইসেন্সৰ ফ্ৰন্ট পেজটো আপলোড কৰি দিব তাৰ পিছতে খুদা হৈছে ড্ৰাইভিং লাইসেন্স ফটো বেক পেজ তো ড্ৰাইভিং লাইসেন্সৰ বেক পেজটো ইয়াতে আপোনালোকে দিব লাগিব আৰু ইয়াতো আপোনালোকৰ ম্যাক্স সাইজ 1 MB বিচৰা হৈছে তাৰ পিছতে আপোনালোকৰ খুদা হৈছে ৰেফাৰেন্স ইফ এনি তো ৰেফাৰেন্সটো খুদা হৈছে ৰেফাৰেন্সটো আপোনালোকে ইয়াতে ফিল কৰি দিব তাৰ পিছতে আপোনালোকক খুদা হৈছে কন্টাক্ট নাম্বাৰ তো আপোনালোকৰ যোনটো মোবাইলৰ ভ্যালিড কন্টাক্ট নাম্বাৰ তো কন্টাক্ট নাম্বাৰটো ইয়াতে ফিল কৰিব তাৰ পিছতে এজ লিমিটটো খুদা হৈছে বয়সৰ লিমিট যেহেতু 26 বছৰলৈকে দিয়া হৈছে তো 26 বছৰৰ ভিতৰত যোনসকল ক্যান্ডিডেট আছে তেওঁলোকে পোষ্টৰ কাৰণে আবেদন কৰিব আৰু 26 বছৰৰ ভিতৰত আপোনালোকৰ কিমান বয়স হৈছে ইয়াতে আপোনালোকে মেনশন কৰি দিব তাৰ পিছতে খুদা হৈছে জেন্ডাৰ আপোনালোকৰ জেন্ডাৰটো খুদা হৈছে যদি মেল হয় মেলত ক্লিক কৰিব ফিমেল হলে ফিমেলত বা আদাৰ হলে আদাৰত যেহেতু পোষ্টটো অনলি মেলৰ কাৰণে মুকলি কৰা হৈছে সেইকাৰণে মেলটোতে আপোনালোকে ক্লিক কৰিব আৰু পুৰুষসকলে পোষ্টৰ কাৰণে আবেদন কৰিব ইয়াৰ পিছতে ৰিলিজনটো খুদা হৈছে আপুনি হিন্দু নে ইছলাম খ্ৰীষ্টিয়ান বুদ্ধিষ্ট শিখ জৈন আদাৰ তো আপোনালোকে কোনটো ৰিলিজনত পৰে ইয়াতে আপোনালোকৰ সিলেক্ট কৰি দিব যদি হিন্দু হয় হিন্দুত ইছলামত হলে ইছলামত আপোনালোকে যেটো আপোনালোকৰ ধৰ্ম সেই ধৰ্মটো সিলেক্ট কৰি দিব তাৰ পিছতে খুদা হৈছে আৰ ইউ প্ৰেজেন্টলি ষ্টেইং ইন গুৱাহাটী সিটি তো আপোনালোকক খুদা হৈছে যে আপুনি গুৱাহাটীতে থাকে নেকি প্ৰেজেন্টলি তো এতিয়া আপোনালোকে বৰ্তমান গুৱাহাটীতে থাকে নেকি যদি থাকে ইয়েস কৰিব আৰু যদি নাথাকে নো কৰিব তাৰ পিছতে আপোনালোকক
Please write your present address, location, town, village, district. তাৰ পিছতে আপোনালোকক সোধা হৈছে আপোনালোকৰ present address টো ইয়াতে fill কৰিব দিয়া হৈছে তো আপোনালোকৰ district টো ইয়াতে fill কৰি দিব town, village যদি আপোনালোকৰ present address টো ইয়াতে গুটেইদৰে ধুনিয়াকৈ ভালকৈ fill কৰি দিব তাৰ পিছতে আহিল submit option তো এই গুটেইখিনি ভৰোৱা পিছত ভালদৰে গুটেই ফৰ্মখন এবাৰ চাই ল'ব তো কিবা এটা ভুল হলে আপোনালোকে আকৌ ৰি-এডিট কৰিব নোৱাৰিব সেইবাবে সাবমিট কৰাৰ আগত আপোনালোকে কি ভৰালে গুটেইখিনি ভালদৰে এবাৰ চাই ল'ব শুদ্ধ হৈছে নে নাই তাৰ পিছতে আপোনালোকে এটা যোনটো সাবমিট অপচন পাইছে সাবমিটত ক্লিক কৰি দিব সাবমিটত ক্লিক কৰি দিয়াৰ লগে লগে এই পোষ্টটোৰ কাৰণে আপোনালোকৰ আবেদন হৈ যাব তো এনেদৰে আপোনালোকে GNRC Medishopৰ ডেলিভাৰী বয় কাম সেলস বয় পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব যদি আপোনালোকে ইন্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি ল'ব লাষ্ট ডেট বেছি দিন দিয়া হোৱা নাই আগষ্ট 5 তাৰিখলৈকে আছে যদি ইন্টাৰেষ্টেড হয় অতি সোনকালে আবেদন কৰি ল'ব বহুত এটা ভাল পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াতে আপোনালোকক বহুতো ভাল স্যালাৰি লগতে বহুতো বেনিফিট দিয়া হ'ব সো বন্ধু বান্ধৱীসকল এইটোৱে আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চাই যদি ভাল পায় ভিডিওটোলৈ লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ